আজি আমি চতুর্থ শ্রেণীৰ গণিতৰ প্ৰথম পাঠ আলোচনা কৰিম। প্ৰথম পাঠত আছে আকৃতি আৰু নক্সা। ইয়াতে আমি বস্তুৰ আকৃতিৰ বিষয়ে আলোচনা কৰিম। ইয়াতে চোৱা, প্ৰথম আকৃতিটো আমাক কি দিছে, খনক আৰু আয়তীয় খনক। ইয়াতে দুটা খনক দিছে, চোৱা, এটা বৰ্গাকৃতিৰ খনক আৰু এফালে আয়তাকৃতিৰ খনক। ইয়াতে চুক, তল, কাষ কোনবিলাক হয় তুমি চাই লোৱা, তোমালোকে চাই লোৱা কিতাপত। এটা খনক বা আয়তীয় খনকৰ ছয়খন তল, আঠটা চুক আৰু বাৰটা কাষ থাকে। এই লাইনটো মনত ৰাখি ল'বা, ঠিক আছে? কেইটা চুক থাকে, কেইটা তল থাকে আৰু কেইটা কাষ থাকে? আয়তীয় খনক বা এটা খনক এটাৰ ছয়খন তল থাকে, আঠটা চুক থাকে আৰু বাৰটা কাষ থাকে। তাৰ পিছৰ আকৃতিটো চাওঁ আহা। তাৰ পিছৰ আকৃতিটো কি আছে, গোলাকৃতি। গোলাকৃতিৰ কি থাকে, গোলকৰ কোনো কাষ আৰু চুক নাথাকে। গোলকৰ কোনো কাষ বা চুক নাথাকে, চুক মানে কণ। ইয়াৰ তল এখন আৰু তল মাত্ৰ এখনহে থাকে। তাৰপিছত চাওঁ আহা, তাৰপিছত আছে চুঙা। চুঙা আমাৰ দুই ধৰণৰ পোৱা যায়, এমূৰ বন্ধ চুঙা আৰু দুই মূৰ খোলা চুঙা, ঠিক আছে? এমূৰ বন্ধ চুঙাৰ তল দুখন থাকে, এখন সমতল থাকে আৰু এখন বক্ৰতল থাকে। ইয়াৰ কাষ দুটা, ইয়াৰ চুক নাই। তাৰপিছত দুই মূৰ খোলা চুঙাৰ তল এখন, এইখন হৈছে বক্ৰতল, ইয়াৰ কাষ দুটা আৰু ইয়াৰ চুক নাই। তাৰ পিছৰ আকৃতিটো চোৱা, শংকু। এটা শংকুৰ দুখন তল থাকে, এখন সমতল আনখন বক্ৰতল, ইয়াৰ কাষ এটা আৰু চুক এটা। বুজি পাইছা এইখিনি বস্তু? এতিয়া আমি এখন তালিকা সম্পূৰ্ণ কৰিব লাগিব। কি দিছে, তলৰ তালিকাখন সম্পূৰ্ণ কৰা। ইয়াতে বস্তু দিছে, বস্তু কেইটামানৰ ইয়াতে আমাক ছবি দি দিছে, আকৃতিৰ নাম, এই বস্তুটোৰ আকৃতি কি হ'ব আমি তাৰ নাম লিখিব লাগিব, কাষৰ সংখ্যা, চুকৰ সংখ্যা আৰু তলৰ সংখ্যা। প্ৰথম বস্তুটোত আমাৰ কি হ'ব, এটা খনক। আকৃতিটো কি হ'ব, ইয়াৰ খনক। খনকৰ কাষৰ সংখ্যা, কাষৰ সংখ্যা আমি কি পাইছিলোঁ, আমি চোৱা, এইফালে আমি পাইছিলোঁ নহয় প্ৰথম পেজত, খনক এটাৰ কাষ কেইটা থাকে, বাৰটা, চুক কেইটা থাকে, আঠটা আৰু তল কেইটা থাকে, ছয়টা। কাষ হ'ব আমাৰ বাৰটা, চুক হ'ব আমাৰ আঠটা আৰু তল হ'ব আমাৰ ছয়টা। এনেকৈ আমি ইয়াতে লিখি ল'ব লাগিব, বুজি পাইছা? এতিয়া তোমালোকে কিতাপত চাই চাই ইয়াৰ আকৃতিটো কি হ'ব, এইটো এটা মই কৈ দিছোঁ আয়তীয় খনক হ'ব। এইটো এইটো গোলাকৃতি, এইটো শংকু আৰু এইটো চুঙা। এতিয়া কিতাপত চাই চাই তোমালোকে এই তালিকাখন সম্পূৰ্ণ কৰি মোক দেখুৱাবা, বুজি পাইছা?